জেহাদী সংগঠনৰ নিৰাপত্তা বিষমস্থলী হোৱাৰ পথত উজনি অসম। দেশখনৰ নিৰাপত্তাৰ ক্ষেত্ৰত ভাবুকিস্বৰূপ জেহাদী সংগঠনৰ গুৰুত্ব বৃদ্ধি পোৱা দেশখনৰ লগতে অসমৰ বাবেও এতিয়া মূৰৰ কামুনি হৈ পৰিছে। বিশেষকৈ মুছলিম বসতি প্ৰধান অঞ্চলসমূহত জেহাদী সংগঠনসমূহৰ দৃঢ় স্থিতি থকাৰ কথা গণ্য কৰা হয় যদিও শেহতীয়াকৈ অমুছলমান বসতি প্ৰধান অঞ্চলসমূহতো হিজবুল মুজাহিদিন জেহাদী সংগঠনে খোপনি পোতা কাৰ্যই আৰক্ষী মহলতো তীব্ৰ যোগাৰণি সৃষ্টি কৰিছে। এই গৃহটোলৈ মন কৰক, বাঁহপাতেৰে নিৰ্মিত এটি সাধাৰণ গৃহ। তিনিচুকীয়া জিলাৰ লেখাপানী থানাৰ অন্তৰ্গত টিপং অঞ্চলত অৱস্থিত এই গৃহটোৰ পৰাই যোৱা দীৰ্ঘদিন ধৰি পৰিচালিত হৈ আহিছিল হিজবুল মুজাহিদিনৰ বিভিন্ন বেআইনী কাৰ্যকলাপ। যিহেতু এই গৃহটোত দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল, বৰ্তমান অসম আৰক্ষীৰ হাতত আটক হোৱা হিজবুল মুজাহিদিনৰ অন্যতম সদস্য ওমৰ ফাৰুক। মন কৰিবলগীয়া যে টিপং অঞ্চলৰ নিবাসী আমানত আলীৰ জোঁৱাই ওমৰ ফাৰুকে নিজৰে শহুৰেকৰ বাসগৃহটি কুটাঘাতমূলক কাৰ্যৰ বাবে নিৰাপদ স্থান বুলি গণ্য কৰি যোৱা কেইবছৰ ধৰি সাংগঠনিক কাম কাজ চলাই গৈছিল। শেহতীয়াকৈ ঘটনাটো পোহৰলৈ অহাত স্থানীয় মহল শংকিত হৈ পৰিছে। আন এক উল্লেখযোগ্য কথা হ'ল যে ঘটোৰ গৰাকী তথ্য ওমৰ ফাৰুক শহুৰেক আমানত আলী সম্পত্তি পলাতক অৱস্থাত। অসম চৰকাৰে আমানত আলীক বিদেশী বুলি চিনাক্ত কৰা বৰ্তমান পৰিয়াসহ আমানত আলীক আৰক্ষীৰ চকুত ধূলি দি আত্মগোপন কৰিছে বুলি জানিব পৰা যায়। হেৰি কৈ থাকে ৰাতভৰ এইবোৰ কি কি চিঞৰা বাখৰা কৰে, মতা মাইকী আৰু কাজিয়াও হয় পুৰা দুজনৰ ভিতৰতে। তাৰপিছত আমি সোধোঁ, ততিকেতে ৰাতি ৰাতি নোহোৱা, ইমান ৰাতিটোকে শুব নিবিচাৰ, সেনেকৈ সোধোঁ। তেতিয়া কয় নহয় আমাৰ ই বৰ জিদি আছে, আণ্টিৰ মূলত কাজিয়া চাজিয়া কৰে, সেনেকৈ বুলিও কয়। আমি এতিয়া কোনটো সত্য কোনটো অসত্য আমি নাজানো। এবাৰ জুলাই মাহত আহি পিনি, জুলাই 2 তাৰিখে আহিলে, 2 তাৰিখে আহি পিনি ল'ৰা আৰু তাৰ মানুহজনীক থৈ পিনি 10 দিন আকৌ গুচি গ'ল। 10 দিন থৈ পিনি তাৰপিছত 10 দিন থাকিলে, থাকি পিনি আকৌ গ'ল। গৈ পিনি 20 দিন থাকিলে, গৈ পিনি কোন জেগা থাকিলে আমি নাজানো। মেলা গুৱাহাটীত যাওঁ বুলি ক'লে, ময়ো সুধিছোঁ ওলাই যোৱা টাইমত, এইখিনিতে সুধিলোঁ ভাইটি যোৱাগৈ নে যাওঁগৈ, আণ্টি এবাৰ কিমান দিনলৈকে যাবা, এনে 20 দিনৰ কাৰণে আহিছোঁ বুলি ক'লে। তাৰপিছত 20 দিনৰ কাৰণে গ'ল। তাৰপাছত আকৌ আহিলে, আহি পিনি 4 দিন থাকিলে, তাৰপৰা গুচি গ'ল। তাৰপিছতে গৈ পিনি এইটো 3 দিন হৈছিলে যোৱা, গৈ পিনে ঘটনাটো হ'ল, আমি টিভিত দেখা পালোঁ তাক, সেইটো জানো আৰু। আৰু কিন্তু এনেকুৱা বুলি নাজানিছিলোঁ আমি, কোনো ওচৰ চপীয়া মানুহ কোনোৱে নাজানো যে ই মেলাতে থাকে আৰু মেলা কথাই আমাক কয়। তাৰ মানুহগৰাকীও মেলা কথাই কয়, মেলা আছে, মেলাতে থাকে বুলি কয়। কিন্তু এনেকুৱা যে আছে আৰু আমি সেইটো গম নাপাওঁ। ল'ৰা ছোৱালী কি আছে? ল'ৰা আছে, এটা ল'ৰা 8 মাহ চলি আছে, এটা ল'ৰা 7 বছৰ চলি আছে।